News 18 Assam Northeast aur bishesh samprochar loi apnalokok swagatam janaisu moi gunojit aru mur hoite ase sahokormi Navajyoti Guhai namaskar aji ko arambho hoise bishwakap por prothom khon match aji khub odbodoni hol aji pora ei arambho hoise protijogita khon ICC men's cricket world cup or aru ei protijogita khonor karone bohute protiksha korisil gutei bishwabhi gutei bishwor cricket premi hokole aha kori asil aru aji pora ei cricket tournament to start hol prothom khon udbodoni matchot new zealand aru cricket itimodhe খেল আৰম্ভ হৈছে তেওঁলোকৰ আৰু খেলত খুব ভাল প্ৰদৰ্শন কৰি আছে দুইটা দলে হয় গতিকে আজি পৰা 8 তাৰিখলৈ আৰু মাজত মাত্ৰ কেইটামান দিন মাজত দুদিন আছে চাব গলে হয় আৰু তাৰ পাছতে আহিব ভাৰতৰ ক্ৰিকেট প্ৰেমীসকলৰ কাৰণে হয় যেটো মানে অধি আগ্ৰহেৰে তেওঁলোকে বাট চাই আছে হয় সেই বাট চাই থকা দিনটো যত ভাৰতে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলিব প্ৰথমখন বিশ্বকাপ 2023ৰ প্ৰথমখন মেচ হয় ইয়াৰ কাৰণে সমগ্ৰ ক্ৰিকেট প্ৰেমীৰ আগ্ৰহেৰে বাট চাই আছে কেনেকুৱা কি প্ৰত্যাহ্বান দেখিছে ভাৰতৰ কাৰণে অষ্ট্ৰেলিয়াই কেনেকে তেওঁলোকক প্ৰত্যাহ্বান বা ভাৰতৰ টীমটো প্ৰত্যাহ্বান দিবৰ কাৰণে তেওঁলোকে ৰণকৌশল ৰণনীতি তৈয়াৰ কৰিছে আৰু ভাৰতে প্ৰত্যুত্তৰ দিবৰ কাৰণে কি কি ৰণনীতি বা ৰণকৌশল তেওঁলোকে ড্ৰেছিং ৰুমত বৰ্তমান কৰি আছে হয় গুণ সমগ্ৰ ভাৰত এতিয়া ক্ৰিকেট জ্বৰত আক্ৰান্ত হৈ আছে আৰু আজিৰ পৰা উদ্বোধনী মেচ আৰম্ভ হৈ গৈছে ইতিমধ্যে ইংলেণ্ড আৰু নিউজিলেণ্ডৰ বিৰুদ্ধে তেওঁলোকৰ খেল চলি আছে আৰু আমি যদি চাবলৈ যাওঁ অহা 8 তাৰিখে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত যিখন খেল হ'ব আৰু সেইখন খেল অতি ৰোমাঞ্চকৰ হ'ব যিহেতু এতিয়ালৈকে যদি আপুনি ৱৰ্ল্ড কাপত চাবলৈ যায় ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত টোটেল 12খনকৈ মেচ অনুষ্ঠিত হৈছে তাৰে যদি আপুনি চাবলৈ যায় অষ্ট্ৰেলিয়া 8খনকৈ জয়ী হৈছে ভাৰতে 4খনকৈ জয়ী হৈছে মানে আপুনি ওলোটাকৈ যদি চাবলৈ যায় ভাৰতে 8খনকৈ পৰাজয় হৈছে আৰু তেওঁলোক অষ্ট্ৰেলিয়া 4খন পৰাজয় হৈছে মানে 8 আৰু 4 ডিফাৰেন্স ডাবল মানে ওলোটা হৈ আছে অষ্ট্ৰেলিয়া 8খনকৈ জয়ী হৈছে ভাৰতে 4খন জয়ী হৈছে সেই হিচাপত চাব গ'লে অষ্ট্ৰেলিয়া বহুত উন্নত হৈ আছে গতিকে কিন্তু এতিয়া যদি আপুনি চাবলৈ যায় ৱাৰ্ম আপ দুই যদি চাবলৈ যায় অষ্ট্ৰেলিয়াই খেলিব পালে কিন্তু ভাৰতৰ ক'বলৈ গ'লে এতিয়া দুইখন মেটছতে তেওঁলোক বৰষুণৰ বাবে বাতিল কৰা হ'ল তথাপিও ইয়াৰ আগত যিটো ছিৰিজ হৈ গৈছিল ইণ্ডিয়া আৰু অষ্ট্ৰেলিয়াৰ তাতে আমি ভাৰতৰ উন্নত প্ৰদৰ্শন আমি দেখিবলৈ সক্ষম হ'লোঁ বা ভাৰতীয় ক্ৰিকেট অনুৰাগীয়ে তাকেই আশা কৰিছে আহিবলগীয়া 8 তাৰিখে যিখন মেটছ হ'ব সেইখনত যাতে ভাৰত জয় হয় সেই আশাৰে বাট চাই আছে আৰু যদি আপুনি চাবলৈ যায় ইণ্ডিয়া টীমটো ভাল এটা যিহেতু টীম গৈছে প্ৰিপেৰেশ্যন হৈ আছে আৰু ন পুৰণি খেলুৱৈ হয় ইয়াতে এটা কথা কিন্তু যদি চাব যাওঁ যে ভাৰতৰ টীমটোৱে কিন্তু কোনো ধৰণৰ প্ৰেক্টিচ মেচ নেখেলাকৈ হয় বিশ্বকাপৰ প্ৰথমখন মেটছত আপোনাৰ অৱতীৰ্ণ হ'ব হয় গতিকে এইটো এটা মানে ডাঙৰ এটা ক'ব গ'লে সুযোগ ভাৰতৰ হাতৰ পৰা প্ৰতিকূল বতৰৰ কাৰণে হওক হেৰুৱাই দিলে যাৰ কাৰণে কোনো প্ৰেক্টিচ গেম নহ'লে যদিও বা এটা যিয়ে ৰান কৰে তেখেতৰ এটা বেলেগ এটা কনফিডেন্স থাকে আজি ভাৰতৰ ৰবীন্দ্ৰ জাদেজাই তেখেতে খুব এটা ভাল প্ৰদৰ্শন কৰি অহা নাই যদি তেখেতে প্ৰেক্টিচ মেটছত যদি ভাল প্ৰদৰ্শন কৰিলে হয় গতিকে তেখেতৰ এটা কনফিডেন্স থাকিলে হয় যে মোৰ বেটত ৰান আছে বা মোৰ বলেৰে উইকেট ল'ব পাৰিছো গতিকে সেই ক্ষেত্ৰত নিজৰ এটা বিশ্বাস হয় সেই হিচাপত যদি আপুনি চাবলৈ যায় অপেনিং জুটিটো আমাৰ বৰ্তমান ভালেই হৈছে শুভমন গিল আৰু ৰোহিত শৰ্মা আৰু ৰোহিত শৰ্মাৰ বেক হৈছে ফৰ্ম তেওঁ বহুত ভাল কথা তাৰপিছত যদি আপুনি চাব গৈ শুভমন গিল এই বছৰ তেওঁৰ কাৰণে বহুত ভাল হৈছে যিহেতু তেওঁ শতকৰ ওপৰত শতক অৰ্জন কৰি আছে সেইটো কাৰণে আমাৰ ভাল মিডল নাম্বাৰ টু বেটছমেন আৰু আপুনি যদি চাবলৈ যায় বিৰাট কোহলি মিডল অৰ্ডাৰত বিৰাট কোহলি আছে শ্ৰেয়াস আয়াৰ আছে কে এল ৰাহুল আছে আৰু ৰিচেণ্টলি আপোনাৰ অলৰাউণ্ডাৰ যদি চাব যায় হাৰ্দিক পাণ্ডিয়া আছে ৰবীন্দ্ৰ জাদেজা আছে শাৰ্দুল ঠাকুৰকো আনিছে অক্ষল পেটেল ইঞ্জিয়ৰ্ড হোৱাৰ কাৰণে ৰবীন্দ্ৰ অশ্বিনকো আনিছে গতিকে আৰু বলিঙৰ ক্ষেত্ৰত যদি আপুনি চাব যায় আপোনাৰ মহম্মদ চিৰাজ আছে মহম্মদ স্বামী আছে গতিকে ভাৰতৰ বাবে এয়া ভাল প্ৰত্যাহ্বান হ'ব অষ্ট্ৰেলিয়াৰ লগত কিন্তু মই ভাবোঁ কি ভাল প্ৰদৰ্শন কৰিব ভাৰতে অষ্ট্ৰেলিয়াৰ লগত যিখন মেটছ আছে সেই মেটছখন হ'ব চেন্নাই আৰু চেন্নাই ক্ৰিকেট গ্ৰাউণ্ডখন স্পিনাৰৰ কাৰণে আপোনাৰ প্ৰতিকূল বুলি কোৱা হয় বা অনুকূল বুলি প্ৰতিকূল নহয় অনুকূল বুলি কোৱা হয় গতিকে তাত মহম্মদ চিৰাজ আৰু হাৰ্দিক পাণ্ডেয়া জসপ্ৰীত বুমৰা আৰু আপুনি কাক বিচাৰিব শাৰ্দুল ঠাকুৰ নে ৰবিচন্দ্ৰন অশ্বিন
না মই যদি সাব যাও এক্সপেৰিয়েন্সৰ ফালৰ পৰা যদি সাবলৈ যাও মই তেতিয়া ৰবীন্দ্ৰ জাদেজক বিচাৰিম ৰবীন্দ্ৰ জাদেজৰ লগতে ৰবিচন্দ্ৰ অশ্বিন আছে আৰু এক্সপেৰিয়েন্স ফালৰ পৰা সাব গলে মই অশ্বিনক বিচাম আৰু কুলদীপ যাদৱ বহুত দিনৰ মূৰত হয় বহুত দিনৰ মূৰত কুলদীপ যাদৱ বেক হৈছে এটো আৰু বেক হৈছে আৰু তাৰ মতে দুদান্ত ফৰ্মত এছে একপৰ আমি দেখিবলৈ পাইছো তে দুদান্ত ফৰ্মত আছে গতিকে এটো ভাল খবৰ আৰু স্পিনাৰ ক্ষেত্ৰত যদি চাই আমি অশ্বিন আৰু কুলদীপক আমি একেলগতে সাব বিচাৰো অষ্ট্ৰেলিয়াৰ ফালৰ পৰা কোনে কোনে প্ৰত্যাহ্বান জনাব পাৰে কাৰণ ইতিমধ্যে ষ্টাৰ খেলুৱৈসকল আহিছে সেয়া লাগিলে ডেভিড ৱাৰ্নাৰ হওক ডেভিড ৱাৰ্নাৰ ইণ্ডিয়াত মাটিত কিবা এটা বেলেগ ধৰণৰ প্ৰদৰ্শন কৰে সেয়া লাগিলে মানে আই পি এলেই হওক বা ঘৰুৱা শৃংখলাই হওক সকলোতে তেখেতে দুৰ্দান্ত প্ৰদৰ্শন কৰে আৰু বিশ্বকাপত এইবাৰ বিশ্বকাপত তেখেতে এই সুযোগটো ডেফিনেটলি নেহেৰুৱায় তেখেতে ইয়াত কেপিটেলাইজ কৰিবৰ কাৰণে চেষ্টা কৰিব আৰু ভাৰতক তীব্ৰ প্ৰত্যাহ্বান দিবৰ কাৰণে চেষ্টা কৰিব আপুনি কিভাৱে ডেভিড ৱাৰ্নাৰ কোনে আউট কৰিবৰ কাৰণে সক্ষম হ'ব বা যে কি ৰণনীতি হ'ব পাৰে ভাৰতৰ ডেভিড ৱাৰ্নাৰৰ কি হয় তেওঁ ইয়াত আমাৰ ভাৰতত আহি আই পি এল খেলি খেলি তেওঁ পূৰা আই পি এল আমাৰ ভাৰতৰ পিটছবিলাকৰ তেওঁ তথ্য জনা হৈ গ'ল বা স্পিনাৰ কেনেকৈ খেলিব লাগে প্ৰেছাৰক কেনেকৈ খেলিব লাগে সেইখিনি তেওঁৰ গোটেইখিনি তথ্য আহৰণ কৰিছে আৰু সেই হিচাপত যদি চাব যায় আজিকালি এই নতুনকৈ অপেনিঙত আহিছে মিচেল মাৰ্চ মাৰ্চেল মাৰ্চে বহুত ভাল প্ৰদৰ্শন কৰি আছে ইণ্ডিয়াত ৰিচেণ্টলি যদি আমি হৈ যোৱা শৃংখলাটো যদি আমি চাওঁ তাত তেওঁ ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম আছে গতিকে ৱাৰ্নাৰ মিচেলটো আছেই তাৰপিছত স্মিথ এজন ভাল ডাঙৰ প্লেয়াৰ আৰু আৰু তেওঁৰ ভাল এক্সপিৰিয়েঞ্চ প্লেয়াৰ হয় পুৰণা প্লেয়াৰ গতিকে তেওঁ ভাল খেলে স্পিন খুব ভাল খেলে স্মিথ আছে আৰু যদি তেওঁলোকে চাই এতিয়া লাভুছেন আছে তেওঁ ভাল অলৰাউণ্ডাৰ প্ৰদৰ্শন কৰি গৈছে আৰু বলিঙৰ ক্ষেত্ৰত যদি চাবলৈ যায় ষ্ট্ৰাক আছে তেওঁলোকৰ আৰু বলিঙৰ ক্ষেত্ৰত শেহতীয়াকে যিখন মানে ঘৰুৱা শৃংখলা হৈছে শেষৰখন মেটচত গ্লেন মেক্সৱেলে ইণ্ডিয়াৰ মানে মিডল অৰ্ডাৰ বেটছমেনৰ হয় মই তাতে এটা কথা থাকি গ'ল গ্লেন মেক্সৱেল গ্লেন মেক্সৱেলো সেই আই পি এল খেলি খেলি ভাৰতৰ স্পিনাৰসকলক বা স্পিন তেওঁ কেনেকৈ বল দিব লাগে বা বেটিং কেনেকৈ কৰিব লাগে তাৰো তেওঁ ভালকৈ আহৰণ কৰিছে গতিকে খুব তয়াময়া এখন যুঁজৰ কাৰণে ভাৰত আৰু অষ্ট্ৰেলিয়া ৰেডি হৈছে ইতিমধ্যে তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি তুংগত ৰাখিছে আঠ তাৰিখে ভাৰত আৰু অষ্ট্ৰেলিয়া সেই খেলখনত দেখিবলৈ পাব আৰু কিবা এনেকুৱা আপুনি পইণ্ট পাইছে নেকি বা এনেকুৱা কোনো ব্যক্তি আছে নেকি যিয়ে ইম্পেক্ট প্লেয়াৰ হ'ব পাৰে বা ট্ৰাম্পকাৰ্ড হ'ব পাৰে সেয়া লাগিলে ৰোহিত শৰ্মাৰ কাৰণে হওক বা সেয়া লাগিলে অষ্ট্ৰেলিয়াৰ কেপ্টেইন পেট কামিন্সৰ কাৰণে হওক এটাই হ'ব যে যিটো হৈছে কেমৰন গ্ৰীণ তেওঁ অলৰাউণ্ডাৰ প্ৰদৰ্শন কৰি আছে ৰিচেণ্টলি চাব গ'লে তেওঁ বেটিং বলিং দুয়োটাতে ভাল প্ৰদৰ্শন কৰি আছে কেমৰন গ্ৰীণ আৰু ষ্টোনিছ তেওঁলোকৰ মাজত অলপ প্ৰশিক্ষকে ভাবি আছে কাক খেলাম তেওঁলোকৰ মাজত অলপ ডিষ্টেঞ্চ বা বিটুইনটো চাই আছে যে তেওঁলোকৰ মাজত কাক খেলাম ভাল প্ৰদৰ্শন কৰি আছে মোৰ মতে কেমৰন গ্ৰীণ খেলিব আৰু কেমৰন গ্ৰীণে আমাৰ ভাৰতক অলপ প্ৰত্যাহ্বান দিব বুলি মই ভাবিছো ভাৰতৰ কাৰণে যদি ভাৰতৰ গোটেইকেইজন প্লেয়াৰ সেই সময়ত এভেইলেবল থাকে নিশ্চয় থাকিব লাগে ঈশান কিশন সেয়া লাগিলে সূৰ্য কুমাৰ যাদৱ আৰু কে এল ৰাহুল কোনে বৰ্তমান প্লেইং ইলেভেনত আপোনাৰ স্থান পাব বুলি ভাবে বা অলৰেডি তেওঁলোকে প্লেইং ইলেভেনত নিজৰ স্থান কে এল ৰাহুল বহুত দিনৰ মূৰত ঘূৰি আহিছে গতিকে তেওঁৰ ফৰ্ম দুৰ্দান্ত হিচাপে তেখেতে ঈশান কিশনৰ কাৰণে অকণমান প্ৰত্যাহ্বান হ'ব নেকি দলত স্থান ঈশান কিশানৰ কাৰণে প্ৰত্যাহ্বান হ'ব কিন্তু সূৰ্য কুমাৰ যাদৱ স্থান তেওঁ পোৱাটো নিশ্চিতই হৈ পৰিছে ঈশান কিশানৰ বাবে অকণমান প্ৰত্যাহ্বান হ'ব কিয়নো কে এল ৰাহুল বহুত দিনৰ মূৰত আহি তেওঁ ভাল প্ৰদৰ্শন কৰিছে যেনে আপুনি যদি চাবলৈ যায় পাকিস্তানৰ বিৰুদ্ধে যিখন এছিয়া কাপত তেওঁ ভাল প্ৰদৰ্শন কৰিছে কাম বেক কৰিছে পাকিস্তানৰ খেলখনত কিন্তু ঈশান কিশানেও খুব এটা ভাল প্ৰদৰ্শন কৰিছে তাৰপিছতো তেখেতে খুব এটা বেয়া প্ৰদৰ্শন কৰা হোৱা নাছিল কিন্তু এতিয়া প্ৰশ্নটো আহিব যে সূৰ্য কুমাৰ যাদৱ ঈশান কিশন নে শ্ৰেয়াস আয়াৰ এতিয়া আপুনি যদি উইকেট কিপিঙৰ ক্ষেত্ৰত যদি চাবলৈ যায় তেতিয়া ঈশান কিশন আৰু কে এল ৰাহুলৰ ভিতৰত যদি চাবলৈ যায় তেতিয়া কিন্তু কে এল ৰাহুলৰ স্থানটো সদায় আগত থাকিব কাৰণ তেওঁ এক্সপিৰিয়েঞ্চ প্লেয়াৰ ঈশান কিশন কে এল ৰাহুল অকণমান এক্সপিৰিয়েঞ্চ হয় কিন্তু ঈশান কিশন উইকেট কিপিঙৰ ক্ষেত্ৰত কিন্তু তেখেততকৈ অকণমান উন্নত এডভান্স হয় আৰু তাৰপিছত যদি আপুনি চাই মিডল অৰ্ডাৰৰ ক্ষেত্ৰত শ্ৰেয়াস আৰু সূৰ্য কুমাৰ যাদৱ গতিকে শ্ৰেয়াস আয়াৰৰ স্থানটো থাকিবও পাৰে নিশ্চিতকৈ কাৰণ সূৰ্য কুমাৰে কিন্তু বেক কৰিছে তেওঁ নিজকে তেওঁ বেক কৰিছে পইণ্ট হ'ব পাৰে যে ঈশান কিশন অপেনিং বেটছমেন বা ওৱান টু থ্ৰীত খেলা বেটছমেন এজন আৰু কে এল ৰাহুলে শেহতীয়াকৈ তেখেতে যিখিনি প্ৰদৰ্শন দিছে সেইখিনি চাৰি নম্বৰ পাঁচ নম্বৰ মিডল অৰ্ডাৰ দিছে গতিকে সেইখিনিৰ পৰা
তেখেতৰ স্থানটো নিশ্চিত নিশ্চিত হৈ যায় কাৰণ ঈশান কিষাণক মিডল অৰ্ডাৰত খেলাব পাৰে কিন্তু তেওঁ যে মিডল অৰ্ডাৰত খেলাব তাৰ মানে প্ৰশিক্ষকে কিবা আখা হিচাপে ল'ব নোৱাৰে বা আত্মবিশ্বাসত ল'ব নোৱাৰে যে ঈশান কিষাণক যদি মই মিডল অৰ্ডাৰত পঠিয়াই দিওঁ তেওঁ ভাল খেলিবনে নেখেলে কিন্তু কেএল ৰাহুলক যদি পঠিয়াই দিয়া যায় এক্সপিৰিয়েঞ্চ ফালৰ পৰা তেওঁ প্ৰশিক্ষকে বিশ্বাসত ল'ব পাৰে যে বা কেপ্টেইন ৰোহিত শৰ্মাই বিশ্বাসত ল'ব পাৰে যে কেএল ৰাহুলক যদি মই পঠিয়াওঁ তেওঁ ভালকৈ খেলটো খেলি আহিব কিন্তু ঈশান কিষাণৰ ধৈৰ্য বিশেষকৈ যিটো তেওঁ আপুনি যদি চাবলৈ যায় ঈশান কিষাণ সূৰ্য কুমাৰে অকল 6-4 মাৰা ধান্দাতেই যায় কিন্তু ক্ৰিকেটটো এনেকুৱা এটা বস্তু নহয় যে আপুনি গ'ল 6-4 মাৰিলে আহিলে এইটো নহয় তাত ক্ৰিজত আমি আপুনি কিমান টাইম থাকিছে প্ৰেছাৰটো কেনেকৈ হেণ্ডেল কৰিছে বা বলাৰক আপুনি কেনেকৈ প্ৰত্যাহ্বান জনাইছে সেইটো বেছি ইম্পৰ্টেণ্ট গতিকে এই সকলোখিনিতো চোৱা হ'বই লগতে আৰু এটা যদি মই আপোনাক দিক উনিকিয়াওঁ বা আমাৰ ভিউৰসকলক যদি কওঁ যে 2011 চনত যি দুজন খেলুৱৈ প্লেয়িং ইলেভেনত আছিলে বা সেই দলটোত আছিলে 15-জনীয়া দলটোত সেই তাৰে দুজন এইবাৰৰ যিটো স্কোৱাড আপোনাৰ এনাউন্স হৈছে ৱৰ্ল্ড কাপৰ কাৰণে তাতো আছে সেয়া হ'ল বিৰাট কোহলি আৰু ৰবিচন্দ্ৰন অশ্বিন সেই ৰবিচন্দ্ৰন অশ্বিন আৰু বিৰাট কোহলি এই দুজন 2011 চনতো খেলিছিলে এইবাৰো খেলিছে প্ৰবেবলি হয়তো আমি বিচাৰিম তেখেতে ভাল প্ৰদৰ্শন কৰক কিন্তু লগতে এইটো হ'ব পাৰে যে এইটোৱে তেওঁলোকৰ শেষৰটো ৱৰ্ল্ড কাপ হ'ব পাৰে যিখিনি ইয়ং জেনেৰেশ্যন আছে তেওঁলোকে তেওঁলোকক হয়তো শেষৰ বাৰৰ বাবে এইবাৰৰ বিশ্বকাপটোত খেলিবলৈ পাব তেওঁলোকৰ ফালৰ পৰা এটা ভাল আশা কৰিছে হয় বিৰাট কোহলি যিহেতু আপুনি দেখি আছে তেওঁ কিমানখিনি শতক অৰ্জন কৰিছে আৰু শচীন তেণ্ডুলকাৰ ৰেকৰ্ড ভাংগ কৰিবলৈ তেওঁ হয়তো বেছি এটা নাই মেবি মোৰ মতে 2টা শতক অৰ্জন কৰিলে তেওঁ তেণ্ডুলকাৰৰ ৰেকৰ্ড ভাংগ কৰিব গতিকে বিৰাট কোহলি মই ভাবোঁ এই ৱৰ্ল্ড কাপটো নেক্সট আৰু এটা ৱৰ্ল্ড কাপ মেবি খেলিব কিন্তু অশ্বিনৰ ক্ষেত্ৰত মই যদি চাবলৈ যাওঁ তেওঁ চাগে মেবি এইখন ৱৰ্ল্ড কাপে লাষ্ট ৱৰ্ল্ড কাপ হ'ব আৰু অশ্বিনৰ ক্ষেত্ৰত যদি আৰু এটা চাব যায় তেখেতক ৱাইল্ড কাৰ্ড এণ্ট্ৰি হৈছে যিহেতু নেকি অক্সল পেটেল ৰবিচন্দ্ৰন অশ্বিন আহি গ'ল আৰু ভাৰতৰ দলৰ কাৰণে এটা প্ৰয়োজনীয় আছিল যে কোনো ধৰণৰ অফ স্পিনাৰ নাছিলে ৰাইট হেণ্ড অফ স্পিনাৰ আমাৰ যিটো ভাৰতৰ দলটো আছিলে তাৰ দলটোত নাছিলে কুলদীপ যাদৱ হ'লে যে লেফ্ট হেণ্ডাৰ ৰবীন্দ্ৰ জাদেজাকো চাই যদি লেফ্ট হেণ্ডাৰে আছিল গোটেইকেইটা আৰু অক্সৰ পেটেলো লেফ্ট হেণ্ডাৰে আছিলে আৰু এটা কথা আপোনাৰ আমাৰ যিটো ভাৰতীয় অপেনিং জুটি সেয়া লাগিলে আপোনাৰ ৰোহিত শৰ্মাই হওক বা সুমন গিল হওক হয় লেফ্ট হেণ্ডাৰে যিটো ফাষ্ট বলাৰ বলিং স্বিং কৰে যিটো আমি মিচেল ষ্টাকৰ কথা ক'ব বিচাৰিছো তেওঁ এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব নিশ্চয় হ'ব পাছৰ পৰা 10 অভাৰ কাৰণ যদি সেই 10 অভাৰত স্বিং আৰু মানে পাই যায় যিটো লয় বুলি কোৱা হয় যদি তেখেত ফৰ্মত থাকে দুৰ্দান্ত ফৰ্মত থাকে আৰু যদি স্বিং সেইখিনি লেন্থত যদি বল পৰি যায় পাই যায় তেতিয়াহ'লে এই দুজন মানে অপেনাৰৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান হ'ব অষ্ট্ৰেলিয়াৰ ফালৰ পৰা প্ৰত্যাহ্বান হ'ব আৰু শুভমন গিল তেওঁতো ফৰ্মত আছেই আৰু ৰোহিত শৰ্মাৰ এক্সপিৰিয়েঞ্চ তেওঁ বহুতকেইখন অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলি আছে গতিকে আমি আশা কৰিছোঁ এই অপেনিং জুটিটো এবাৰ ভাল খেলিব আৰু বিৰাট কোহলি 2টা শতক আহিব আমি আশা কৰিছোঁ আৰু আহিব বিশ্বকাপৰ প্ৰতিখন খেলৰ সকলো গুৰুত্বপূৰ্ণ তথ্য বা গুৰুত্বপূৰ্ণ আপডেট আপোনালোকৰ ওচৰলৈ সময়ে সময়ে লৈ আহিম তাৰ বাবে চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ নমস্কাৰ